হ্যালো, নমস্কার। আপোনাৰ বজাৰ কৰিছে মানুহবোৰে, আৰু এতিয়া মই আপোনালোকক দেখুৱাই থাকিম কিমান কেনেকুৱা কি কি কৈছে। পূজাৰ পেণ্ডেলো বনাইছে, আপোনালোকৰ তাত বনাইছে নাই? অৰ্ডাৰ কৰিছিলো বহুত দিন আগৰ পৰা, বনাই আছে দোকান পিছবেলা দোকান বন্ধ থাকে, কিন্তু এইটো দেওবাৰ পূজাৰ কাৰণে কাপোৰৰ দোকানবোৰ খুলি দিছে, মলবোৰ খোলা থাকে, কাপোৰৰ দোকান আপনি মানে দেখছে ফুচকা কাপোৰ বেছি কৈছে ডাঙৰ দোকানে হব, সৰু সৰু কাপোৰৰ দোকানে ফাষ্টফুড এইবোৰ খাইছে, আৰু এইটো ডিজিটেল আৰু পূজাৰ কাৰণে বহুত কিবা কিবি অফাৰো দিছে তেনেকে, আৰু এইবিলাক চব পিনে পাৰ্কিং হৈ গৈছে, পাৰ্কিঙৰ শিৱত কৰি থবলৈ জেগা নাইকিয়া হৈছে, আৰু এইপিনে বতৰটো আপোনাৰ বহুত ঠাই ধৰি লওক কাপোৰৰ দোকান হৈ গৈছে, কাপোৰৰ দোকান আৰু এইটো চাইডে হোটেল হোটেল কিবা ধৰি দি গৈছে, আৰু পূজা আপোনাৰ কিছুমান লগাইছে আপোনালোকে চেষ্টা কৰিছো যিখিনি পাৰো, পূজাৰ বজাৰ মানে পূজা লাগিছে, আৰু আপোনালোকক পূজা লাগিছে নাই কমেণ্ট কৰিবলৈ নিশ্চয় জনাব, আৰু আপোনালোকৰ চিটি বা আপোনালোকৰ ডিষ্ট্ৰিক্টত কেনেকুৱা ভিৰ হৈছে অলপ দেখুৱাই দিছো, কাপোৰৰ দোকানবোৰ খোলা আছে এইবোৰতো আছিলে পূজাত, আৰু তেনেকুৱা
আগে দেওয়া হলো ওগুলো আসার কোন যায় কারণে, আর বাংলা ভরে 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 যা করেছে মানে মানে কি হলো ফেস্টিভ্যাল লাইন করে আমি বিভিন্ন বিষয় আছে বড় ভালো করেছে সব ওগুলো হচ্ছে আর মানে এখন না করে আপনার দেখিছে আপনার মানুহৰ ভিৰ হয় আৰু আর পূজাটো সোমাবই নয় মলো আছে সেইকাৰণে ভিৰ হৈ গৈছে আৰু এইখিনি দোকানবোৰতো ভিৰ হৈছে আপনার বেকার গিয়ে আসো যেখানে পারো যা লাগিছে আর ইস্টনের জোতা দোকান যা লাগিছে আর ইস্টনের জোতা দোকান কাপড়ের দোকান কাপড়ের দোকান এগুলো পুরো আপডেট হয়েছে আর রাস্তা বহা কাপড় ধোয়ার দোকান দোকান বাড়িছে আর এইখানে প্যান্ডেল ধুনিয়া একটা প্যান্ডেল হিসাব বনায় আছে বহু ডাঙরকে বনাইছে এখানে অলপ দিন আগৰ পৰা বনাই আছো টাইম লাগে যেন প্যান্ডেল বনাবলে হবে সেটা প্যান্ডেল আপনার অলপ অলপ দেখতে এসেছে আরো অলপ করবলে বাকি আছে আর ভালকে করলে আর ভাল হবে এতিয়া বজাৰৰ পৰা আহিলো আৰু আজি বজাৰত কেনেকুৱা ভিৰ বা পূজাৰ ভিৰটো কেনেকুৱা আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিলো। যদি ভিডিঅ'টো ভাল পালে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু আপোনালোকৰ তাত কেনেকুৱা কি হৈছে কেনেকুৱা ভিৰ হৈ আছে পূজাৰ কেনেকুৱা প্ৰিপেৰেশ্যন চলিছে কেনেকুৱা মূৰ্তি প্ৰিপেৰেশ্যন জনাব নাপাহৰিব। ত আজিলৈ ইমানতে।